নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 5 জুন ডাঙৰ চন্দ্ৰগ্ৰহণ। নিমখৰে কৰক এই উপায়, দূৰ হ'ব বাধা, নাথাকে কোনো সমস্যা। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, 5 জুনৰ ৰাতি বছৰৰ দ্বিতীয়টো চন্দ্ৰগ্ৰহণ লাগিব। এইটো এটা উপচায়া চন্দ্ৰগ্ৰহণ হ'ব। এই গ্ৰহণৰ সময়ত নিগেটিভ এনাৰ্জিৰ প্ৰভাৱ অধিক থাকে আৰু ই মানৱৰ ওপৰত বিপৰীত প্ৰভাৱ পেলায়, আৰু গ্ৰহণৰ শেষতো ইয়াৰ দুষ্প্ৰভাৱ থাকি যায়, যাৰ দ্বাৰা হ'বলগীয়া কামত বাধা উৎপন্ন হয়, ধনৰ হানি হয়, লগতে বিভিন্ন সমস্যাৰ সন্মুখীন হ'বলগীয়াত পৰে। গতিকে এই নিগেটিভ এনাৰ্জি প্ৰভাৱ দূৰ কৰিবলৈ আৰু ঘৰৰ বাতাৱৰণক পবিত্ৰ ৰাখিবলৈ গ্ৰহণৰ সময়ত নিমখেৰে দি কৰক এই এটা সহজ উপায়। আৰু এই উপায়টি আপুনি গ্ৰহণ লগাৰ আগমুহূৰ্ততে কৰিব লাগিব। এই উপায়টি কৰিবৰ বাবে এটি চিচাৰৰ পাত্ৰ ল'ব। যদিহে ঘৰত চিচাৰৰ পাত্ৰ নাথাকে, তেন্তে নিউজ পেপাৰ বা কোনো কাগজৰ টুকুৰা হ'লেও হ'ব, আৰু তাত 1 চামুচকৈ চাফা নিমখ ৰাখিব। মনত ৰাখিব, সেই নিমখত যাতে হালধি বা অন্য কোনো বস্তু মিক্স নাথাকে, সম্পূৰ্ণ চাফা নিমখ লাগিব। ইয়াৰ পাছত আপুনি সেই পাত্ৰটোত ৰখা নিমখখিনি নাইবা কাগজৰ টুকুৰাত ৰখা নিমখখিনি ৰান্ধনীঘৰৰ এটা কোণত ৰাখি থ'ব। পাৰিলে আপুনি ঘৰৰ প্ৰত্যেকটি কোঠাতেই এটা কোণত এইদৰে নিমখ ৰাখিব, কাৰণ এই নিমখে নিগেটিভ এনাৰ্জিক শোষণ কৰিব পাৰে। এই গ্ৰহণৰ সময়ত বৃদ্ধি পোৱা এই নিগেটিভ এনাৰ্জিবোৰ এই নিমখত প্ৰৱেশ ঘটিব, ফলত ই আপোনাক কোনো ধৰণৰ হানি কৰিব নোৱাৰিব। আৰু গ্ৰহণৰ শেষত স্নান কৰাৰ সময়ত এই সকলোবোৰ নিমখ একলগ কৰি আপোনাৰ ঘৰৰ টয়লেটত পেলাই দি পানী ঢালি দিব। ইয়াৰ পাছত ঘৰ দুৱাৰ চাফ চিকুণ কৰিব, আৰু ঘৰ দুৱাৰ মোচাৰ সময়ত সেই পানীত অলপ নিমখ মিলাই সেই পানীৰে ঘৰ মুচিব। এই নিমখ পানীৰে ঘৰ মোচাৰ ফলত ঘৰৰ পৰা নিগেটিভিটি দূৰ হ'ব। এই নিমখ পানীৰে অকল গুৰুবাৰটো বাদ দি প্ৰত্যেক দিনেই ঘৰ মোচা উচিত। ইয়াৰ দ্বাৰা ঘৰৰ পৰা নিগেটিভিটি নাশ হয় আৰু সেই ঘৰলৈ পজিটিভিটিৰ প্ৰৱেশ ঘটে। ইয়াৰ ফলত ঘৰত সুখ শান্তি আৰু সমৃদ্ধিৰ লগতে শান্তিৰ বাতাৱৰণ বনে। এই উপায়টিৰ দ্বাৰা গ্ৰহণৰ সময়ত বৃদ্ধি পোৱা সকলো নিগেটিভিটি দূৰ হৈ পৰিব আৰু ঘৰত সুখৰ বাতাৱৰণ।